আজি 8 নৱেম্বৰ, আজিৰ পৰা 6 বছৰ পূৰ্বে 2016 চনৰ 8 নৱেম্বৰত গধূলি প্ৰধানমন্ত্ৰী ডাঙৰীয়াই আসাম বিতে ঘোষণা কৰিছিল যে তেতিয়া যিবোৰ 500 আৰু 1000 টকীয়া নোট প্ৰচলন হৈছিল, এই নোটবোৰৰ প্ৰচলন তেওঁ ততালিকে বাতিল কৰিছিল, অৰ্থাৎ ডিমনিটাইজেশ্যন ঘোষণা কৰিছিল, বিমুদ্ৰাকৰণ। তেওঁ যুক্তি আগবঢ়াইছিল যে এই বিমুদ্ৰাকৰণ ঘোষণাৰ ফলত কলা ধনৰ প্ৰচলন বন্ধ হ'ব, জাল নোটৰ প্ৰচলন বন্ধ হ'ব আৰু উগ্ৰপন্থীমূলক কাম সন্ত্ৰাসবাদীমূলক কাম কাজবোৰ বন্ধ হ'ব। কিন্তু আমি যোৱা সময়খিনি দেখিলো যে যেতিয়া কলাধন ঘোষণা বিমুদ্ৰাকৰণ ঘোষণা কৰিছিল কলা ধনৰ প্ৰচলন বন্ধৰ কাৰণে, তেতিয়া দেখিলো যে 99% প্ৰায় 99% অধিক ধন কিন্তু ঘূৰি আহিলে বেংকলৈকে। তাহলে এই ধনবোৰ কলা ধন আছিল, এইবোৰ বগা মানুহ বগা টকা আছিল, হোৱাইট মানি আছিল, এইবোৰ প্ৰত্যেকৰ হাতত পইচা পাইছিল, পইচা বেংকত মানে জমা কৰি দিলে, কলা ধনটো বেংকত জমা নকৰে, গতিকে 99%তকে অধিক টকা পইচাটো ঘূৰি আহিলে মাৰ্কেটৰ পৰা। আৰু তেওঁ যিটো কৈছিল যে মানে জাল নোট বন্ধ হ'ব, তাৰ পৰৱৰ্তী সময়ত দেখিলো যোৱা কেইটামান দিনত প্ৰায় 200 কোটিতকৈ অধিক টকা জাল নোট এতিয়া উদ্ধাৰ হৈছে বিভিন্ন প্ৰান্তত, প্ৰায় এইটো এইটো চৰকাৰী তথ্য। আৰু এতিয়া ৰিজাৰ্ভ বেংকে কৈছে, ৰিজাৰ্ভ বেংকে যোৱা শুক্ৰবাৰে শেহতীয়াভাৱে যিটো প্ৰতিবেদন দিছে, এই প্ৰতিবেদনে প্ৰমাণ কৰিছে যে চৰকাৰৰ বিমুদ্ৰাকৰণ নীতি সম্পূৰ্ণতে ব্যৰ্থ হৈছিল। কিন্তু আসাম বিধে ঘোষণা কৰি মানুহৰ তেওঁ অৰ্থনৈতিক অৱস্থাটো তেওঁ কমপ্লিট ভাঙি পেলাইছে, মানুহৰ যিটো ইকনমিক কণ্ডিশ্যন অৰ্থনৈতিক অৱস্থা, গাঁঠিৰ ধন মানুহে ইনকাম যিখিনি গাঁঠিৰ ধন যিখিনি জমা ৰাখিছে সেই গোটেই ব্যৱস্থাটো ভাঙি পেলাইছে, ভাঙি পেলাই মানুহৰ তেওঁ দৰিদ্ৰতাৰ দিশত তেওঁ আগবঢ়াই লৈ গৈছিল, তেওঁ উন্নত দিশত আগবঢ়াই নিব পৰা নাছিল। বিমুদ্ৰাকৰণৰ জৰিয়তে একচাম মানুহক কলা বেপাৰী ক্ষেত্ৰত ধনী কৰিছিল, এইটো কিন্তু প্ৰমাণ হৈ গ'ল। আৰু এতিয়া আপুনি যদি তথ্য চাই ৰিজাৰ্ভ বেংকৰ তথ্য মতে যদি চাওঁ, 2016 চনৰ 4 নৱেম্বৰত 17.76 লাখ কোটি টকা বজাৰত প্ৰচলন হৈছিল আৰু 99% অধিক টকা ঘূৰি আহিল। আৰু আজিৰ তাৰিখত য'ত নগদ ধনৰ লেনদেন বন্ধ কৰিবৰ কাৰণে বিমুদ্ৰাকৰণ কৰিছিল, এতিয়া যোৱা শুক্ৰবাৰে আজি 3 দিন পূৰ্বে এতিয়া নগদ ধনৰ লেনদেন হৈছেগৈ 30,80,80 কোটি টকাতকৈ অধিক, তাৰমানে 71%, 71% এই কলা ধনৰ কাৰবাৰটো বাঢ়ি গৈছে আৰু মেক্সিমাম এই ধনটো জমা হৈছেগৈ পুঁজিপতি গোষ্ঠীবোৰৰ ধনী মানুহৰ হাতত। গতিকে প্ৰধানমন্ত্ৰী ডাঙৰীয়া ঘোষণা কৰা বিমুদ্ৰাকৰণ সম্পূৰ্ণ ব্যৰ্থ, এই বিমুদ্ৰাকৰণে দেশৰ অৰ্থনৈতিক ত্ৰস্তস কৰি দিলে, ভাঙি চুৰবাৰ কৰি দিলে, মানুহৰ অৰ্থনৈতিক কাঠামো শেষ কৰি পেলালে। গতিকে আজি কলা দিৱস হিচাপে, কলা দিন হিচাপে আমি অভিহিত কৰিছোঁ বিমুদ্ৰাকৰণৰ এই দিনটোক। আমি অসম তৃণমূল কংগ্ৰেছ দলে এই কলা দিন হিচাপে আমি অভিহিত কৰিছোঁ। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।